এটা কথা উলাই পৰিল যে হাত ৰাজ্যৰ উপনিৰ্বাচনত এনডিএ জি মুখ ঠেকেছা খালে আৰু কংগ্ৰেছৰ জি বিজয় হাব্যস্ত হল সেই কথা এটা কথাই দেখুৱাই দিলে বা স্পষ্ট হল যে দেশৰ জনতা এতিয়া ইন্ডি এলায়েন্সৰ লগত আছে হাত ৰাজ্যৰ উপনিৰ্বাচনৰ ফলাফলে কংগ্ৰেছক এতিয়া অধিক সাহস দিছে শক্তি দিছে এই মন্তব্য বা এই এটা বিশেষ ফেচবুকত পোষ্ট শ্বেয়াৰ কৰিছে কংগ্ৰেছৰ নেতা ৰাহুল গান্ধীয়ে সাংসদ গৰাকীয়ে লিখিছে যে সমাজৰ প্ৰতিটো শ্ৰেণীৰ নাগৰিকে একনায়কত্ববাদক প্ৰশ্ৰয় দিব নোখোজে ন্যায়ৰ শাসনহে প্ৰতিষ্ঠা হোৱাটো ৰাইজে বিচাৰিছে বুলি তেওঁ উল্লেখ কৰিছে এই মুহূৰ্তত আপোনালোকক জনাব বিচাৰিছোঁ সবিশেষ খবৰ সাংসদ ৰাহুল গান্ধীৰ প্ৰথমটো প্ৰতিক্ৰিয়া ফেচবুক পোষ্টৰ জৰিয়তে সাত ৰাজ্যৰ উপনিৰ্বাচনৰ ফলাফলে কংগ্ৰেছক দিলে অধিক সাহস আৰু শক্তি এতিয়া কথা এটা কথাই স্পষ্ট হ'ল যে দেশৰ জনতা এতিয়া ইন্ডি এলায়েন্সৰ লগত সমাজৰ প্ৰতিটো শ্ৰেণীৰ নাগৰিকে একনায়কত্ববাদক প্ৰশ্ৰয় দিব নোখোজে ন্যায়ৰ শাসন প্ৰতিষ্ঠা হোৱাটোৱে ৰাইজে বিচাৰে জনসাধাৰণে এতিয়া জীৱন আৰু সংবিধান ৰক্ষাৰ বাবে থিয় দিছে হাত ৰাজ্যৰ উপনিৰ্বাচনৰ ফলাফলৰ পাছতে কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ ফেচবুক পোষ্ট আৰু এই প্ৰতিক্ৰিয়া তেওঁ ছ'চিয়েল মিডিয়াৰ জৰিয়তে জনাইছে কিছু সময়ৰ পূৰ্বে ৰাহুল গান্ধীয়ে ফেচবুকত এটা পোষ্ট শ্বেয়াৰ কৰিছে আপোনালোকে ইতিমধ্যেই গম পাইছে যে আজিৰ দিনটোত সাত ৰাজ্যৰ সাতখনকৈ ৰাজ্যৰ যি উপনিৰ্বাচন আছিল আৰু সেই উপনিৰ্বাচনৰ তেৰটা বিধানসভা সমষ্টিৰ যি ভোটগণনা আজি ভোটগণনা অনুষ্ঠিত হৈছিল পশ্চিমবংগৰ ৰায়গঞ্জ ৰাণাঘাট দক্ষিণ বাগদা আৰু মানিকটোলা হিমাচল প্ৰদেশৰ দেহেৰা হমিৰপুৰ আৰু নালাগড় উত্তৰাখণ্ডৰ বদ্ৰীনাথ আৰু মংগলোৰ বিহাৰৰ ৰূপৌলী মধ্যপ্ৰদেশৰ আমৰৱাড়া তামিলনাডুৰ য়েকৰৱণ্ডী আৰু পঞ্জাৱৰ জলন্ধৰ পশ্চিম আসনৰ বাবে বুধবাৰে ইতিমধ্যে ভোটগ্ৰহণ সমাপ্ত হৈছিল আৰু তাৰ পাছত আজি ভোটগণনা অনুষ্ঠিত হৈছে আৰু এই উপনিৰ্বাচনত ইন্ডি এলায়েন্সৰ যিটো জয় জয়কাৰ দেখিবলৈ পোৱা গ'ল আৰু তাৰ এতিয়া সেই ফলাফলক লৈ এতিয়া কংগ্ৰেছতো দেখিবলৈ পোৱা গৈছে যথেষ্ট আনন্দ উল্লাস কংগ্ৰেছ নেতা ৰাহুল গান্ধী তথা সাংসদগৰাকীয়ে এটা কথা ছ'চিয়েল মিডিয়াত উল্লেখ কৰিছে যে সাত ৰাজ্যৰ উপনিৰ্বাচনৰ ফলাফলে এটা কথাই প্ৰতীয়মান কৰিলে যে দেশৰ জনতা ইন্ডি এলায়েন্সৰ লগত আছে অৰ্থাৎ ইণ্ডিয়া গোটৰ লগত আছে সমাজৰ প্ৰতিটো শ্ৰেণী যুৱক যুৱতী বা আন সাধাৰণ নাগৰিক সকলোৱে এতিয়া একনায়কত্ববাদক প্ৰশ্ৰয় দিব নোখোজে সকলোৱে নিজৰ জীৱন আৰু নিজৰ জীৱনৰ উন্নতি অগ্ৰগতি আৰু সংবিধান ৰক্ষাৰ বাবে এতিয়া একগোট হৈ থিয় দিছে ন্যায়ৰ শাসন প্ৰতিষ্ঠা হোৱাটোহে ৰাইজে বিচাৰে সাত ৰাজ্যৰ উপনিৰ্বাচনৰ ফলাফলৰ পাছতে কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ ফেচবুক পোষ্ট আৰু উপনিৰ্বাচনত ইন্ডি এলায়েন্সৰ জয়ী সাব্যস্ত হোৱা দেখিবলৈ পোৱা গ'ল তেৰটা সমষ্টিত দহখনকৈ আসনতে ইন্ডি এলায়েন্সে কৰিলে জয়লাভ মাত্ৰ দুখন আসনতে সন্তুষ্ট হৈ থাকিবলগীয়া হ'ল আৰু এবাৰ অযোধ্যাৰ পাছতো অযোধ্যাৰ লগতে বদ্ৰীনাথতো বিজেপিয়ে এক প্ৰকাৰ মুখ ঠেকেচা খালে মাত্ৰ দুখন আসনত উপনিৰ্বাচন হৈছিল সাতখন ৰাজ্যৰ তেৰটা বিধানসভা সমষ্টিৰ বাবে আৰু ইয়াৰে তেৰটা সমষ্টিত দহখনকৈ আসনতে ইন্ডি এলায়েন্সে জয়লাভ কৰিলে আৰু বিজেপিয়ে মাত্ৰ দুখন আসনতে সন্তুষ্ট থাকিবলগীয়া হ'ল আৰু এই কথাক লৈ কংগ্ৰেছৰ নেতা তথা সাংসদগৰাকীয়ে এই ফেচবুক পোষ্ট শ্বেয়াৰ কৰা পৰিলক্ষিত হৈছে আমি আকৌ এই মুহূৰ্তত খবৰটি জনাব বিচাৰিছোঁ ৰাহুল গান্ধীৰ ফেচবুক পোষ্ট সাত ৰাজ্যৰ উপনিৰ্বাচনে কংগ্ৰেছক দিলে অধিক সাহস আৰু শক্তি এটা কথা স্পষ্ট হ'ল যে দেশৰ জনতা এতিয়া ইন্ডি এলায়েন্সৰ লগত আছে সমাজৰ প্ৰতিটো শ্ৰেণীয়ে একনায়কত্ববাদক প্ৰশ্ৰয় দিব নোখোজে ন্যায়ৰ শাসন প্ৰতিষ্ঠা হোৱাটোৱে এতিয়া ৰাইজে বিচাৰে বুলি ক'লে ৰাহুল গান্ধীয়ে ৰাহুল গান্ধীয়ে উল্লেখ কৰিছে জনসাধাৰণে এতিয়া জীৱনৰ আৰু সংবিধানৰ ৰক্ষাৰ বাবে থিয় দিছে জীৱনৰ অগ্ৰগতি বা উন্নতি আৰু সংবিধান ৰক্ষাৰ বাবে থিয় দিছে সাত ৰাজ্যৰ উপনিৰ্বাচনৰ ফলাফলৰ পাছতেই কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ প্ৰতিক্ৰিয়া ছ'চিয়েল মিডিয়াত ফেচবুকত এইগৰাকী সাংসদে এই পোষ্ট শ্বেয়াৰ কৰিছে আৰু লগে লগে তেওঁ জনতাৰ পৰা
মতামতো লাভ কৰিছে আৰু জনতাই ৰাহুল গান্ধীক শুভেচ্ছা জনোৱাৰ লগতে আৰু এই হাত ৰাজ্যৰ উপনিৰ্বাচনৰ ফলাফলক লৈ এতিয়া দেশৰ জনতায়ো এতিয়া কংগ্ৰেছক যথেষ্টভাৱে শুভেচ্ছা জনোৱাৰ উপৰিও সাহস দিছে আৰু লগতে জনতাই একাংশই লিখিছে যে যিখন চৰকাৰে আমাৰ সৈতে থাকিব যিখন চৰকাৰে আমাৰ সৈতে থাকি সাধাৰণ জনতাৰ কথা শুনিবলৈ চেষ্টা কৰিব আমি সেই চৰকাৰৰ লগতে থাকিম বুলি উল্লেখ কৰিছে।